প্রিয় শিক্ষকসকল আজি এই শিক্ষাদান অনুষ্ঠানৰ জৰিয়তে আহক আমি জানো ৰাজ্যিক পৰ্যায়ত প্ৰাথমিক শিক্ষাৰ সাংগঠনিক ব্যৱস্থাৰ বিষয়ে ৰাজ্যিক পৰ্যায়ত শিক্ষাৰ ক্ষেত্ৰত কাম কৰি থকা দুটা প্ৰধান অনুষ্ঠান আছে এই দুটা হ'ল SCERT আৰু SIEMT প্ৰথমতে আহক আমি ৰাজ্যিক শৈক্ষিক অনুসন্ধান আৰু প্ৰশিক্ষণ পৰিষদৰ সম্পৰ্কে জানো ৰাজ্যিক শৈক্ষিক অনুসন্ধান আৰু প্ৰশিক্ষণ পৰিষদক আমি ইংৰাজীতে ষ্টেট কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং বুলিও কওঁ ভাৰতবৰ্ষৰ শিক্ষা সমৱৰ্তী সূচীৰ ভিতৰত পৰে আৰু ই দুয়োটা কেন্দ্ৰীয় শাসিত আৰু ৰাজ্য চৰকাৰৰ অধীনত যাক শিক্ষাৰ সমস্ত দায়িত্ব সন্মিলিত কাৰ্যভাৰ দিয়া হৈছে বিদ্যালয় পৰ্যায়ত শৈক্ষিক বিষয় আৰু বৃত্তিমূলক কাৰ্যসমূহ একত্ৰিত কৰাৰ অৰ্থে লগতে প্ৰশাসনীয় সুবিধাৰ বাবে ৰাজ্যসমূহ NCERT ৰাজ্যিক পৰ্যায়ৰ সমভাগী হিচাপে ৰাজ্যিক শৈক্ষিক অনুসন্ধান আৰু প্ৰশিক্ষণ পৰিষদ স্থাপন কৰা হৈছিল ইয়াৰ ওপৰত প্ৰাক বিদ্যালয়ৰ পৰা উচ্চ মাধ্যমিক পৰ্যায়লৈ আৰু সমগ্ৰ শৈক্ষিক বিষয়সমূহ যেনে আঁচনি প্ৰস্তুতকৰণ পৰিচালনা গৱেষণা প্ৰশিক্ষণ আৰু মূল্যায়নৰ দায়িত্বভাৰ অৰ্পণ কৰা হৈছিল SCERT পৰিষদে মুঠতে 37টা বিভিন্ন স্থানত অৱস্থিত যেনে ছিকিম ত্ৰিপুৰা কেৰালা গোৱা জম্মু আৰু কাশ্মীৰ ইত্যাদি এতিয়া আহক আমি জানো SCERTৰ সাংগঠনিক গঠন অথবা ব্যৱস্থাৰ বিষয়ে SCERTয়ে বিভিন্ন বিভাগ আছে যিয়ে বিশেষ উদ্দেশ্যসমূহৰ বাবে কাম কৰি আছে এই বিভাগসমূহ হ'ল সেৱাকালীন শিক্ষা বিভাগ প্ৰাথমিক শিক্ষক শিক্ষা বিভাগ সাৰ্বজনীন প্ৰাথমিক শিক্ষা বিভাগ শিক্ষা গৱেষণা নীতি পৰিপ্ৰেক্ষ আৰু নৱীকৰণ বিভাগ শিক্ষাৰ তথ্য আৰু প্ৰযুক্তি বিভাগ পৰীক্ষা আৰু নামভৰ্তি কেন্দ্ৰ ইয়াৰ আৰু অন্যাদি কিছুমান বিভাগো আছে যেনে শৈক্ষিক কোষ যিটো আমি ইংৰাজীত একাডেমিক চেল বুলি কওঁ প্ৰশাসনীয় ভাগ যিটো আমি এডমিনিষ্ট্ৰেটিভ চেল বুলি কওঁ লেখা বা গাণনিক বিভাগ যিটো আমি একাউণ্টছ ডিপাৰ্টমেণ্ট বুলি কওঁ আৰু প্ৰশাসন বিভাগ যিটো আমি পাব্লিকেশ্যন ডিপাৰ্টমেণ্ট বুলি কওঁ এতিয়া আহক আমি NCERTৰ ভূমিকা সম্পৰ্কে কিছু আলোচনা কৰোঁ SCERT হ'ল ৰাজ্যিক শিক্ষা বিভাগৰ প্ৰাথমিক শিক্ষা মাধ্যমিক শিক্ষা আৰু শিক্ষক শিক্ষাৰ বাবে থকা এটা শৈক্ষিক বিভাগ ই বিদ্যালয় শিক্ষা অনৌপচাৰিক শিক্ষা আৰু শিক্ষক শিক্ষাৰ এটা এজেণ্ট হিচাপেও কাম কৰে ই ৰাজ্যৰ মাধ্যমিক প্ৰশিক্ষণ বিদ্যালয় ডায়েটসমূহ প্ৰশিক্ষণ মহাবিদ্যালয়সমূহ শিক্ষক শিক্ষাৰ মহাবিদ্যালয়সমূহ আৰু ইনষ্টিটিউটছ অফ এডভান্স ষ্টাডিজৰ কাৰ্যকলাপৰ নিয়ন্ত্ৰণ আৰু সঞ্চালন কৰে ই ৰাজ্য চৰকাৰৰ শিক্ষক শিক্ষকৰ শিক্ষকসকল আৰু শিক্ষক প্ৰশিক্ষণ অনুষ্ঠান প্ৰদানকাৰীৰ নিয়োগ কৰে আৰু বদলি সংক্ৰান্তত প্ৰস্তাৱনাও আগবঢ়ায় SCERTয়ে প্ৰাথমিক আৰু মাধ্যমিক স্কুলৰ শিক্ষকৰ বাবে আয়োজন কৰা সেৱাকালীন প্ৰশিক্ষণৰ বাবে প্ৰয়োজনীয় অৰ্থৰ তদাৰক আৰু যোগদান ব্যৱস্থাও কৰে ই প্ৰাথমিক পৰ্যায়ৰ পাঠ্যক্ৰম অধ্যয়ন কৰে যাক সংশোধন কৰে ন্যূনতম শিক্ষণ স্তৰৰ দৃষ্টিভংগীমতে প্ৰাথমিক পৰ্যায়ত বিভিন্ন বিষয়ৰ শিক্ষণ সামগ্ৰী প্ৰস্তুত কৰে ই শিক্ষকসকলক ন্যূনতম শিক্ষণ স্তৰ যাক আমি মিনিমাম লেভেল অফ লাৰ্ণিং বুলি কওঁ তাৰ নিৰ্দেশ দৰ্শন কৰায় আৰু বিভিন্ন বিষয়ত ন্যূনতম শিক্ষণ লাভ কৰাৰ উদ্দেশ্যে শিশুসকলক সহায় কৰিবলৈ ৰণনীতি প্ৰস্তুত কৰে ই প্ৰাক বিদ্যালয় শিশুসকলৰ বাবে টোপোলা বা পেকেজ প্ৰস্তুত কৰে ই শিক্ষক প্ৰশিক্ষণ অনুষ্ঠানসমূহৰ বিস্তাৰ সেৱা এক্সটেনশ্যন ছাৰ্ভিচ বুলি আমি যাক ইংৰাজীতে কওঁ তাৰে যোগান ধৰে আৰু লগতে বিস্তাৰ সম্প্ৰসাৰণ সেৱাৰ কেন্দ্ৰসমূহ কাৰ্যসমূহত একত্ৰিত কৰে ই MHRD আৰু NCERTয়ে সমৰ্থন কৰা তথ্য আন্তঃৰাষ্ট্ৰীয় সংস্থাসমূহ যেনে ইউনেস্কো ইউনিচেফ বিশ্ববেংক ইত্যাদিয়ে অৰ্থ যোগান ধৰা আঁচনি আৰু প্ৰকল্পসমূহ ৰূপায়িতও কৰে ই বিদ্যালয় শিক্ষাৰ বিভিন্ন দিশসমূহৰ ওপৰত গৱেষণা অধ্যয়ন কৰে আৰু লগতে বিদ্যালয়সমূহ গৱেষণা প্ৰকল্পৰ বাবে অৰ্থৰ যোগান ধৰি সহায় সহযোগিতা আগবঢ়ায় SCERTৰ কাৰ্যসমূহ এতিয়া আমি আহক আলোচনা কৰোঁ
SCERT এ বিভিন্ন ধৰণৰ কাৰ্যৰ সম্পাদন কৰে যেনে পাঠ্যক্ৰম সংশোধন আৰু পাঠ্যপুথিৰ সমীক্ষা যাক আমি ইংৰাজীতে ৰিভিউ কৰা বুলি কওঁ পাঠ্যক্ৰম সংশোধন আৰু পাঠ্যপুথিৰ সমীক্ষা প্ৰাথমিক আৰু উচ্চ মাধ্যমিক শ্ৰেণীৰ বাবে কৰাটো SCERTৰ প্ৰধান কাৰ্য কৰ্মশালাৰ আয়োজন দক্ষতা বিভিন্ন ক্ষেত্ৰত উদ্দেশ্যি ই গৱেষণা কাৰ্যপ্ৰণালীৰ ওপৰত কৰ্মশালাৰ আয়োজন কৰে তৃতীয়তে হ'ল প্ৰাক সেৱাকালীন আৰু সেৱাকালীন প্ৰশিক্ষণ ই শিক্ষকৰ কৌশল বিকাশৰ বাবে শিক্ষক প্ৰশিক্ষণ অনুষ্ঠান আৰু অন্যান্য প্ৰশিক্ষণ অনুষ্ঠানৰ আয়োজন কৰে চতুৰ্থতে হ'ল মুঠ গুণৰ পৰিচালনা যাক আমি টোটেল কোৱালিটি মেনেজমেণ্ট বুলি ইংৰাজীতে কওঁ ই মুঠ গুণৰ পৰিচালনাৰ ধাৰণাটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰে ই গুণগত সমস্যাৰ মূল লক্ষণসমূহ দূৰ কৰাতকৈ ইয়াৰ ঘাই শিপাডাল নিৰ্মূল কৰাৰ অধিক চেষ্টা কৰে ইয়াৰ পিছতে আহিল পৰামৰ্শ ই বিদ্যালয় আৰু শিক্ষকসকলক বিভিন্ন অভিনৱ প্ৰচেষ্টা হাতত লোৱাৰ বাবে পৰামৰ্শ আগবঢ়ায় যেনে অবিৰত আৰু ব্যাপক মূল্যায়ন শিক্ষাৰ মান্যতা ধৰা শিক্ষাদান শৈলী যোগ্য শিক্ষণ পদ্ধতিৰ চিত্ৰণ ইত্যাদি ইয়াৰ পিছত হ'ল দিগদৰ্শন অনুষ্ঠান অভিবিন্যাস ই শিক্ষকসকলৰ বিভিন্ন ক্ষেত্ৰত সবলীকৰণৰ অৰ্থে দিগদৰ্শন অনুষ্ঠান আয়োজন কৰে যেনে প্ৰবীণতা বৃদ্ধি গৱেষণা যোগ্যতা নেতৃত্বৰ আচৰণ ইত্যাদি সাৰাংশ হিচাপে আমি এইটো ক'ব পাৰোঁ যে SCERT হৈছে এটা সৰ্বোচ্চ অনুষ্ঠান যিয়ে ৰাজ্যৰ প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ গুণগত মানদণ্ড সুনিশ্চিত কৰাৰ বাবে শৈক্ষিক সামৰ্থন আগবঢ়ায় কিন্তু প্ৰিয় শিক্ষকসকল এইখিনিতে আমি এটা কথা জনাটো উচিত যে SCERTয়ে NCERTৰ লগত সংগতি নৰখাকৈ কোনো কাৰ্য সম্পাদন কৰিব নোৱাৰে SCERTয়ে সদায় NCERTয়ে নিৰ্দেশ কৰা কাৰ্যসমূহে সম্পাদন কৰিব পাৰে এতিয়া আহক আমি শিক্ষা পৰিচালনা আৰু প্ৰশিক্ষণ ৰাজ্যিক অনুষ্ঠান যাক আমি ষ্টেট ইনষ্টিটিউট অফ এডুকেশ্যনেল মেনেজমেণ্ট এণ্ড ট্ৰেইনিং বা থুৰতে আমি চিমেট বুলি কওঁ চিমেট হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক স্বায়ত্ত অনুষ্ঠান যাক SCERTৰ এটা অংশ হিচাপে বিভিন্ন ৰাজ্যত সৰ্বশিক্ষা অভিযানৰ ৰাজ্যিক উপাদান অনুষ্ঠান হিচাপে স্থাপন কৰা হৈছিল এই অনুষ্ঠানৰ প্ৰধান লক্ষ্য হৈছে যে শিক্ষাৰ আঁচনি আৰু পৰিচালনা সংক্ৰান্তত প্ৰশিক্ষণ দিয়া আৰু গৱেষণাৰ আয়োজন কৰা আজিকালি জিলা শিক্ষা আঁচনিৰ সফল ৰূপায়ণৰ বাবে বৃত্তিগত বা পেচাদাৰী ব্যক্তিৰ প্ৰশিক্ষণ দিয়াৰ চাহিদাও বেছি ইয়াৰ বাবে পেচাদাৰী বিশেষজ্ঞৰ বিভিন্ন দিশত প্ৰয়োজন যেনে সকলো পৰ্যায়তে ৰাজ্যিক জিলা খণ্ড জিলা আৰু নিম্ন স্তৰত শৈক্ষিক অনুষ্ঠানসমূহ আঁচনি প্ৰস্তুতকৰণ ৰূপায়ণ আৰু পৰিচালনাৰ ক্ষেত্ৰত সেয়েহে চিমেট এটা প্ৰয়োজনীয় সংস্থা বা অনুষ্ঠান যিয়ে ৰাজ্যিক জিলা আৰু খণ্ড জিলা স্তৰত পেচাদাৰী শৈক্ষিক আঁচনি প্ৰস্তুতকৰণত প্ৰশাসনীয় আৰু কাৰ্যকৰী পৰিচালনাৰ ক্ষেত্ৰত সহায় কৰে চিমেটক শিক্ষা পৰিচালনা ক্ষেত্ৰত অনুষ্ঠানসমূহক সমৰ্থন কৰাৰ বাবে স্থাপন কৰা হৈছে এই অনুষ্ঠানটো এজন নিৰ্দেশকৰ দ্বাৰা পৰিচালনা কৰা হয় আৰু ইয়াৰ সাধাৰণ সভাত সেই নিৰ্দিষ্ট ৰাজ্যখনৰ শিক্ষামন্ত্ৰীগৰাকীয়ে অধ্যক্ষতা কৰে আৰু ইয়াৰ কাৰ্যবাহী সমিতিৰ সেই ৰাজ্যৰ শিক্ষা বিভাগৰ মূল সচিবগৰাকীয়ে অধ্যক্ষতা কৰে এই অনুষ্ঠানৰ ভিতৰত বিভিন্ন বিভাগ স্থাপন কৰা হৈছে যেনে চিমেট বিভিন্ন বিভাগৰ দ্বাৰা গঠিত যেনে নীতি আৰু যোজনা পৰিচালনা শৈক্ষিক বিত্ত গৱেষণা মূল্যায়ন আৰু শৈক্ষিক নবীনতা আৰু তথ্য পৰিচালনাৰ ব্যৱস্থা চিমেটৰ ভূমিকাৰ সম্পৰ্কে আহক এতিয়া আমি চমুকৈ আলোচনা কৰোঁ চিমেটৰ প্ৰধান ভূমিকা হৈছে প্ৰশাসনীয় বিষয়া আৰু পদাধিকাৰীসকলৰ বাবে প্ৰবন্ধকীয় কৌশলৰ বিকাশ কৰা যিসমূহ বিদ্যালয়ৰ শিক্ষা পৰিচালনাৰ লগত জড়িত চিমেটে কিছুমান ভূমিকা পালন কৰে যাক আহক আমি এবাৰ ভুমুকিয়াই চাওঁ প্ৰথমতে চিমেটে জ্ঞানৰ সংগ্ৰহ বা আহৰণ কৰে গৱেষণাৰ জৰিয়তে জ্ঞান বৃদ্ধি কৰে আৰু আন আন উৎসৰ পৰা গৱেষণামূলক প্ৰাপ্তি কৰে যাক আমি ৰিচাৰ্চ ফাইণ্ডিংছ বুলি কওঁ
Rastio aru antarastio obhiggotar bhittit porighotona homu hongkolon kore jak ami case studies buli kou. SIEMT e kora an kisuman bhumika hol prosar madhyamor byabohar prokahon hongbedanatmok odhibeshon alochona chokro aru alochona gyanok dhori rakhar samarthota aru yak bikashor uddeshe byabohar kora udaharon sorupe podadhikari prokhikkhon সাম্প্ৰদায়িক নেতাৰ নিয়োগ দৰ্শন কাৰ্যক্ৰমিকা বৃত্তিমূলক আৰু কাৰিকৰী উপদেশ প্ৰদান জিলা আৰু সূক্ষ্ম স্তৰৰ যোজনা বিদ্যালয় প্ৰভাৱশীলতাৰ উন্নতিকৰণৰ আনুষ্ঠানিক বা সংস্থাগত যোজনা সম্প্ৰসাৰণ কাৰ্য ইত্যাদি এতিয়া আহক SIEMTৰ কাৰ্যসমূহৰ বিষয়ে আমি চমুকৈ আলোচনা কৰোঁ প্ৰাথমিক শিক্ষাৰ যোজনা আৰু পৰিচালনাৰ লগত জড়িত অনুষ্ঠানসমূহে কাৰ্য সম্পাদন কৰিবলৈ নিম্নলিখিত অনুষ্ঠানসমূহৰ সক্ৰিয় সহযোগিতাৰ প্ৰয়োজন যেনে ৰাজ্যিক পদাধিকাৰীৰ সহযোগিতা আৰু সমৰ্থন এনজিঅসমূহ গৱেষণাগাৰত অনুষ্ঠান আৰু আন আন অনুষ্ঠান যেনে SRC SCERT ডায়েটৰ খণ্ড আৰু গুড সম্পদ কেন্দ্ৰ যাক আমি BRC আৰু CRC বুলি কওঁ SIEMTৰ প্ৰধান কাৰ্যসমূহ এনে ধৰণৰ ৰাজ্যিক পৰ্যায়ত নীতি যোজনাত সমৰ্থন কৰা বিভিন্ন দিশত গৱেষণা অধ্যয়ন আয়োজন কৰা ৰাজ্যিক আৰু উপৰাজ্যিক পৰ্যায়ৰ অনুষ্ঠানসমূহক পেছাদাৰী পৰামৰ্শ আগবঢ়োৱা শিক্ষা পৰিচালক তেওঁলোকক সমৰ্থন কৰা পদাধিকাৰীসকলৰ ৰাজ্যিক আঞ্চলিক আৰু জিলা পৰ্যায়ৰ সাম্প্ৰদায়িক নেতাসমূহ সকলোৰে ক্ষমতাৰ বিকাশ কৰা শিক্ষা অনুষ্ঠানসমূহৰ মূল্যায়ন শৈক্ষিক কাৰ্যসমূহ আৰু লগতে বৰ্তমান শিক্ষা ব্যৱস্থাৰ পৰিচালনাৰ উন্নতি কৰা প্ৰকল্পৰ যোজনা ৰূপায়ণ তদাৰক আৰু মূল্যায়নৰ ক্ষেত্ৰত সমৰ্থন আগবঢ়োৱা শিক্ষা পদাধিকাৰীসকলৰ ধনাত্মক আচৰণ পৰিৱৰ্তন সাধিবৰ বাবে সমৰ্থন পৰামৰ্শ আৰু প্ৰশিক্ষণ ব্যৱস্থা কৰা শিক্ষা যোজনা আৰু পৰিচালনাৰ ক্ষেত্ৰত ব্লক খণ্ড জিলা ৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় স্তৰত দস্তাবেজ আৰু তথ্যসমূহ প্ৰচাৰ কৰে শিক্ষা যোজনা পৰিচালনা বিকাশৰ তদাৰকীকৰণ প্ৰশিক্ষণ আৰু গৱেষণা এক জালি ৰাজ্যৰ ভিতৰত আৰু বাহিৰত স্থাপন কৰে শিক্ষা পৰিচালনা আৰু যোজনাৰ অন্তৰ্ভুক্তসকলৰ বাবে এখন আদান প্ৰদানৰ মঞ্চ যোগান ধৰা আন আন শিক্ষা অনুষ্ঠানসমূহক ৰাজ্য চৰকাৰ আৰু আন আন ৰাজ্যসমূহৰ পৰামৰ্শমূলক সেৱা আগবঢ়োৱা শিক্ষা যোজনা আৰু পৰিচালনা কাৰণসমূহ NGOৰ প্ৰকল্পসমূহৰ সমৰ্থন কৰা এতিয়া আহক আমি জিলা পৰ্যায়ত প্ৰাথমিক শিক্ষাৰ সাংগঠনিক ব্যৱস্থা বিষয়ে আলোচনা কৰোঁ যাক আমি ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং বুলিও ইংৰাজীতে কওঁ ডায়েট হৈছে এটা শিক্ষা নীতি যি 1986 চনৰ ওপৰত ভিত্তিত জিলা এখনৰ শিক্ষাশৈলীৰ কাৰ্যসমূহ যোজনা ৰূপায়িত আৰু তদাৰকী কৰিবলৈ জিলা পৰ্যায়ত ডায়েট বুলি এটা সংস্থা থাকে আহক আমি ডায়েটৰ গঠন সম্পৰ্কে জানি লওঁ ডায়েটে উভয়কে প্ৰাক সেৱাকালীন আৰু সেৱাকালীন প্ৰশিক্ষণাৰ্থীসকলক আৱাসিক সুবিধা প্ৰদান কৰে প্ৰত্যেকখন ডায়েটে 7টা শৈক্ষিক বিভাগেৰে গঠিত এই বিভাগকেইটা হ'ল প্ৰাক সেৱাকালীন শিক্ষক শিক্ষা শাখা যাক আমি ইংৰাজীত প্ৰি ছাৰ্ভিচ টিচাৰ এডুকেশ্যন ব্ৰাঞ্চ বুলি কওঁ WO বা ৱৰ্ক এক্সপিৰিয়েঞ্চ ব্ৰাঞ্চ যাক আমি কৰ্ম অভিজ্ঞতা শাখা বুলি কওঁ জিলা সম্পদ গোট যাক আমি ডিষ্ট্ৰিক্ট ৰিচোৰ্চ ইউনিট বা DRU নামেৰেও জানো সেৱাকালীন অনুষ্ঠান ক্ষেত্ৰ পাৰস্পৰিক আৰু নবীনকৰণ সমন্বয় শাখা যাক আমি ইংৰাজীতে ইন ছাৰ্ভিচ প্ৰগ্ৰামছ ফিল্ড ইণ্টাৰেকশ্যন এণ্ড ইন'ভেশ্যন কোঅৰ্ডিনেশ্যন ব্ৰাঞ্চ বুলিও কওঁ পাঠ্যক্ৰম সামগ্ৰী উন্নতিকৰণ আৰু মূল্যায়ন শাখা যাক আমি কাৰিকুলাম মেটেৰিয়েল ডেভেলপমেণ্ট এণ্ড ইভালুৱেশ্যন ব্ৰাঞ্চ বুলি ইংৰাজীতে কওঁ শিক্ষা প্ৰযুক্তিবিদ্যা শাখা যাক আমি এডুকেশ্যনেল টেকন'লজি ব্ৰাঞ্চ বুলি কওঁ যোজনা আৰু পৰিচালনা শাখা যাক আমি প্লেনিং এণ্ড মেনেজমেণ্ট ব্ৰাঞ্চ বুলি কওঁ এতিয়া আহক ডায়েটৰ ভূমিকা সম্পৰ্কে আমি চমুকৈ আলোচনা কৰোঁ ডায়েটৰ কিছু অতি উল্লেখনীয় ভূমিকা আছে
jibur enet horonor jila aru upol jila storot bibhinno hitadhikari hokolor hoite protyokkho bartalapor sahayot homossar khetro homohor sinaktokoron prathomik shikhar bibhinno di homohon khudro gobekhona adhyayanor arhi prostut kora totha ayojon kora jila khonot kriyatmok gobekhonar karjo homohor todarok kora ক্রিয়াত্মক গবেষণা সম্পন্ন কৰিবলৈ শিক্ষক গবেষণা কৰ্মীসকলক প্ৰশিক্ষণ দিয়াৰ লগত সম্পদ যোগানৰ দ্বাৰা তেওঁলোকৰ সমৰ্থন আগবঢ়োৱা আৰু লগতে গবেষণাৰ ফলাফলসমূহক আদান প্ৰদান কৰা আৰু সেইসমূহক ভৱিষ্যতে বিকাশৰ হস্তক্ষেপত জিলা আঁচনিত সন্মিলিত কৰা ডায়েটৰ প্ৰধান কাৰ্যসমূহ হ'ল প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকল এওঁলোকৰ উভয়ে প্ৰাক সেৱাকালীন আৰু সেৱাকালীন বৃত্তি প্ৰদান কৰা খণ্ড পৰ্যায়ৰ প্ৰাথমিক শিক্ষা অনুষ্ঠান প্ৰদান শিক্ষক বিদ্যালয়ৰ মুৰব্বী আৰু শিক্ষা বিভাগৰ বিষয়াসকলৰ প্ৰশিক্ষণ আৰু দিগদৰ্শন কাৰ্যক্ৰমিকা অনুপ্ৰচাৰিক আৰু প্ৰাপ্তবয়স্ক শিক্ষাৰ প্ৰশিক্ষণ আৰু পৰিদৰ্শন জিলা শিক্ষাৰ বৰ্ডৰ সমস্যাসকল গাঁও শিক্ষা কমিটি সাম্প্ৰদায়িক নেতা যুৱক আৰু আন আন স্বেচ্ছাসেৱক যিয়ে শৈক্ষিক কাৰ্যৰ লগত জড়িত হ'ব খোজে তেওঁলোকৰ বাবে উন্মুখীকৰণ ব্যৱস্থা ডায়েটৰ আৰু কিছু ক্ষুদ্ৰ কাৰ্য হ'ল ক্ষেত্ৰৰ লগত লেনদেন আৰু সম্প্ৰসাৰণ কাৰ্যাৱলী শিক্ষক আৰু নিৰ্দেশকৰ বাবে এটা সম্পদ আৰু শিক্ষণ কেন্দ্ৰ সেৱাৰ ব্যৱস্থা কৰা স্থানীয় প্ৰাসংগিক সামগ্ৰী শিক্ষণীয় উপকৰণ মূল্যায়ন আহিলা ইত্যাদিৰ বিকাশ প্ৰাথমিক বিদ্যালয় আৰু এন এফ ই বা এ ইৰ অনুষ্ঠানসমূহৰ বাবে এটা মূল্যায়ন কেন্দ্ৰ হিচাপে সেৱা আগবঢ়োৱা ক্ষেত্ৰৰ লগত লেনদেন আৰু সম্প্ৰসাৰণ কাৰ্যাৱলী শিক্ষক আৰু নিৰ্দেশকৰ বাবে এটা সম্পদ আৰু শিক্ষণ কেন্দ্ৰ সেৱাৰ ব্যৱস্থাও কৰা স্থানীয় বিদ্যালয় আৰু এন ই এফ আৰু এ ই অনুষ্ঠানসমূহৰ বাবে এটা মূল্যায়ন কেন্দ্ৰ হিচাপে সেৱা আগবঢ়োৱা এই কাৰ্যসমূহ ডায়েটৰ পৰা সুকলমে লাভ কৰিবলৈ ডায়েটক সক্ৰিয় কৰি তুলিবলৈ কিছুমান অতিৰিক্ত ভৌতিক সুবিধা যেনে বিল্ডিং ইত্যাদি নিৰ্দেশনা সামগ্ৰী উপকৰণ আৰু আহিলা অতিৰিক্ত প্ৰসিদ্ধ আৰু যোগ্য শিক্ষক প্ৰশিক্ষণ স্বায়ত্ত ব্যক্তিসকল প্ৰশিক্ষণ আৰু ডায়েটৰ আৰ্থিক কৰ্ম অভিজ্ঞতা শাখা জিলা সম্পদ গোট যিয়ে প্ৰাপ্তবয়স্ক আৰু অনৌপচাৰিক শিক্ষা শাখা আৰু অন্যান্য শাখা যেনে যোজনা আৰু পৰিচালনা শিক্ষা প্ৰযুক্তিবিদ্যা আৰু সেৱাকালীন অনুষ্ঠান ক্ষেত্ৰ লেনদেন আৰু নৱীকৰণ সমন্বয়ৰ শাখাৰ বাবে প্ৰিয় শিক্ষকসকল এতিয়া আহক আমি ব্লক বা খণ্ড পৰ্যায়ত প্ৰাথমিক শিক্ষাৰ সাংগঠনিক গঠন খণ্ড সম্পদ কেন্দ্ৰসমূহৰ বিষয়ে যাক আমি ইংৰাজীত ব্লক ৰিচোৰ্চ চেণ্টাৰ বা বি আৰ চি বুলিও কওঁ ডায়েটৰ ওপৰত শিক্ষাৰ গুণগত মানদণ্ড উন্নতিকৰণৰ সম্পূৰ্ণ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু লগতে জিলা পৰ্যায়ত শৈক্ষিক কাৰ্যসমূহ সম্পাদনৰ হাৰ দ্ৰুতগতিত কৰা হৈছে ব্লক পৰ্যায়ত বি আৰ চিসমূহ স্থাপন কৰা মূল উদ্দেশ্যই হৈছে যাতে বিদ্যালয় পৰ্যায়ত গুণগত মানদণ্ড উন্নতিকৰণত হস্তক্ষেপ কৰিব পাৰি আৰু শিক্ষক আৰু বিদ্যালয়সমূহক শৈক্ষিক পৰামৰ্শ আৰু শৈক্ষিক সমৰ্থন আগবঢ়াব পাৰি বি আৰ চিসমূহৰ ভূমিকা আৰু কাৰ্যসমূহ হ'ল বি আৰ চিয়ে সৰ্বশিক্ষা অভিযানৰ কাৰ্যসমূহৰ যোজনা ৰূপায়ণ আৰু তদাৰকীকৰণ কৰাত অংশগ্ৰহণ কৰে ই শিক্ষকসকলক প্ৰশিক্ষণ দিয়ে সামগ্ৰী বিকাশ কৰে সাম্প্ৰদায়িক সংগ্ৰহণ ক্ৰিয়াত্মক গৱেষণা কাৰ্য আৰু ই বিভিন্ন কাৰ্যাৱলীৰ প্ৰতিযোগিতা শিক্ষক আৰু ছাত্ৰৰ মাজত আয়োজন কৰে প্ৰাথমিক শিক্ষাৰ যিকোনো তথ্য বি আৰ চিয়ে সম্পূৰ্ণ কৰে আৰু অনুক্ৰমে জিলা ৰাজ্যিক স্তৰৰ বিষয়সমূহলৈ পঠিয়াই দিয়ে বি আৰ চিৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকল সকলো ধৰণৰ ক্ষেত্ৰ সমন্বিত বৈষয়িক সমৰ্থন আগবঢ়োৱাৰ বাবে এটা সম্পদ কেন্দ্ৰ হিচাপেও কাম কৰে কিছুমান উল্লেখনীয় বি আৰ চিৰ কাৰ্য হৈছে প্ৰাথমিক বিদ্যালয়সমূহক যথেষ্ট আৱাস আৰু আহিলাৰ যোগান ধৰা বৰ্তমান বিদ্যালয়সমূহত মেৰামতি কৰা আৰু যদি কৰ্তৃপক্ষই অনুমতি দিয়ে তেনেহ'লে বিশেষ মেৰামতিৰ লগতে নতুন বিদ্যালয় গৃহ নিৰ্মাণৰ কাম হাতত লোৱা নিৰ্দেশনা দিয়া অনুযায়ী স্কুলসমূহৰ ওপৰত এনেধৰণৰ পৰিদৰ্শন কাৰ্য সম্পাদনা কৰা
এই ক্ষেত্ৰৰ ভিতৰত বাধ্যতামূলক উপস্থিতিৰ প্ৰৱৰ্তনৰ বাবেও বিআৰচি দায়ী য'ত সম্ভৱ তাত শিশুৰ বাবে মধ্যাহ্ন ভোজনৰ আয়োজন কৰা শিশুসকলক ইউনিফৰ্মৰ যোগান ধৰা বিদ্যালয় অনুষ্ঠানসমূহ উদযাপন কৰা ভ্ৰমণ আৰু আন আন সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান বিদ্যালয়ত অনুষ্ঠিত কৰা খণ্ডৰ অধীনত চলি থকা শৈক্ষিক কাৰ্যৰ নিৰ্মাণৰ গুণ আৰু উন্নতি তদাৰক কৰা খণ্ড পৰ্যায়ৰ অনুষ্ঠান আৰু সজাগতা অভিযান অনুষ্ঠিত কৰা আন আন সংস্থা যেনে এন জি অ' আত্মসহায়ক গোট চৰকাৰী বিভাগ আদিসমূহৰ একত্ৰিততা আৰু সহযোগিতা বৰ্তি কৰা ব্লক আন আন বিষয়াসমূহৰ লগত সমিহিত সমীক্ষা সভা আলোচনা আয়োজন কৰা যাতে বিভিন্ন অনুষ্ঠানসমূহৰ কাৰ্যত কোনো বাধা নাথাকে খণ্ডসমূহত অনুষ্ঠিত প্ৰশিক্ষণ অনুষ্ঠানসমূহ পৰিদৰ্শন কৰা আৰু এই পৰিদৰ্শনৰ প্ৰস্তাৱ সম্পৰ্কে মূল্যায়ন কৰা এতিয়া আহক আমি ক্লাষ্টাৰ ৰিচোৰ্চ চেণ্টাৰ বা যাক আমি গোট পৰ্যায়ত প্ৰাথমিক শিক্ষাৰ সাংগঠনিক গোট হিচাপে জানো ক্লাষ্টাৰ বা গোট হৈছে 8-10 বিদ্যালয় এটা দল য'ত বিভিন্ন অনুষ্ঠানসমূহে সম্পদ ব্যক্তি সামগ্ৰী শিক্ষণীয় উপকৰণৰ সাল সলনি কৰি প্ৰত্যেকে ইখনে সিখনৰ ভেটি সুদৃঢ় কৰিব পাৰে আৰু এইসমূহক আদান প্ৰদানৰ ভিত্তিত ব্যৱহাৰ কৰিব পাৰে চিআৰচিৰ দ্বাৰা শিক্ষকসকলে একেলগ হৈ তেওঁলোকৰ ধাৰণা আৰু অভিজ্ঞতাসমূহ আৰু কামসমূহ আন শিক্ষকৰ লগত সাল সলনিও কৰিব পাৰে আৰু ইয়াৰ দ্বাৰা তেওঁলোকৰ পেছাৰ বিকাশৰ কাৰ্য সহায় কৰে ব্লক পৰ্যায়ত বিআৰচিয়ে কৰা এক কাৰ্য ক্লাষ্টাৰ পৰ্যায়ত চিআৰচিয়ে কৰিব লাগে চিআৰচিয়ে সেই বিদ্যালয় প্ৰধান শিক্ষকৰ ওচৰত দায়বদ্ধ যাক গ্ৰাম্যাঞ্চলৰ পঞ্চায়ত শিক্ষা বিষয়া আৰু চহৰ অঞ্চলত ক্লাষ্টাৰ বা গোট শিক্ষা বিষয়া হিচাপে ঘোষণা কৰা হৈছে চিআৰচিসমূহৰ ভূমিকাসমূহ এনেধৰণৰ চিআৰচিয়ে বিদ্যালয়ৰ কাৰ্যকাৰিতাৰ নীতি আৰু পদ্ধতি প্ৰস্তুত কৰিব লাগে চিআৰচিয়ে বিদ্যালয়ৰ অৰ্থ বা বিত্তৰ পৰিচালনা আৰু বিতৰণ কৰিব লাগে চিআৰচিয়ে নতুন পাঠ্যক্ৰম বা পাঠ্যসূচী ৰূপায়ণৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিব লাগে শিক্ষকসকলৰ বাবে কৰ্মশালাৰ আয়োজন কৰাও চিআৰচিৰ এটা প্ৰধান ভূমিকা শিক্ষকৰ সবলীকৰণৰ বাবে চিআৰচিসমূহে মূল কেন্দ্ৰ হিচাপে কাম কৰি আহিছে য'ত শিক্ষকসকলে তেওঁলোকৰ বিদ্যালয়ত তেওঁলোকে নিজে ব্যৱহাৰ কৰা নতুন ব্যৱস্থা আৰু অভিজ্ঞতাসমূহৰ বিনিময় কৰিবলৈ একগোট হয় গতিকে চিআৰচিৰ কাৰ্যসমূহ হৈছে বিদ্যালয় পৰিসৰ পৰিদৰ্শন আৰু পৰ্যবেক্ষণ কৰা ক্ষেত্ৰ পৰিসৰৰ ভিতৰত শিক্ষকসকলক বদলীকৰণৰ ব্যৱস্থা দৰমহাৰ বিতৰণ বা আদায় আচবাব বিতৰণ আহিলা আৰু সঁজুলি বিদ্যালয় পৰিসৰৰ ভিতৰত ছুটীৰ পৰিপূৰক ব্যৱস্থা বিদ্যালয়ৰ পৰিসৰত বিদ্যালয়ৰ প্ৰধানক আকস্মিক ছুটী প্ৰদান কৰা তথ্য সংগ্ৰহ আৰু ইয়াক বিআৰচি জিলা আৰু ৰাজ্যিক পদাধিকাৰীলৈ প্ৰেৰণ পাঠ্যক্ৰমিক সামগ্ৰীৰ বিকাশ শৈক্ষিক কাৰ্য শিক্ষকৰ বাবে দৈনন্দিন আলোচনা বা সভাৰ আয়োজন কৰা প্ৰাথমিক আৰু সহপ্ৰাথমিক অনুষ্ঠানৰ আয়োজন কৰা শিকন আৰু শিক্ষণ সামগ্ৰীৰ সহজলভ্যতা সেৱাকালীন অনুষ্ঠানৰ যোজনা এইসকলৰ বাবে আৰু বিদ্যালয়ৰ পৰ্যবেক্ষণ চিআৰচিসমূহে গ্ৰাম্যাঞ্চলৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ অকলশৰীয়া মনোভাৱ দূৰ কৰে ই বিদ্যালয় প্ৰশাসন আৰু দায়বদ্ধতাৰ বিকাশ সাধন কৰে গতিকে প্ৰিয় শিক্ষকসকল এই পাঠদানৰ জৰিয়তে আজি আমি জানিব পাৰিলোঁ SCERTৰ কাৰ্যসমূহ ইয়াৰ ভূমিকা আৰু SIEMTৰ ভূমিকা আৰু কাৰ্যসমূহ আৰু লগতে চমুকৈ বিআৰচি আৰু চিআৰচিসমূহৰ কাৰ্যসমূহৰ বিষয়ে আপোনালোকক অইন এটা শ্ৰেণীকোঠাত পুনৰ লগ পোৱাৰ আশাৰে নমস্কাৰ